নমস্কাৰ বন্ধু বান্ধৱীসকল চুনি আছাম চেনেলটোত মই নহয় এটা আৰ্থিক স্বাগতম জনালোঁ ফাইনেলি আপোনালোকৰ যিহেতু আছাম পুলিচ এ বি ইউ বি আৰু চিভিল ডিফেন্স গ্ৰেড চি লেভেলৰ তেনেকুৱাকৈ বহুতখিনি পোষ্টৰ আপোনালোকৰ ৰিজাল্ট অলৰেডি ঘোষণা কৰি দিছে ফিজিকেলৰ কাটআপ অলৰেডি মাৰি দিছে আৰু আপোনালোকে হয়তো চালে আৰু কাৰ কাৰ নাম আহিছে আৰু কোনে কোনে একজাম দিব পাব আপোনালোকে কমেণ্টত জনাব আৰু লগতে মই আপোনালোকক জনাব বিচাৰিছোঁ যে যিহেতু ময়ো এজন কেণ্ডিডেট আপোনাৰ লোকৰ দৰে আৰু ময়ো যিহু এ বি ইউ বি আৰু তেনেকুৱাকৈ বহুতখিনি পোষ্টত এপ্লাই কৰিছিলোঁ আৰু তেনেকুৱাকৈ মোৰ লিষ্টত নাম আহিল নে নাহিল আৰু কাটপত নাম আছেনে নাই আৰু তেনেকুৱাকৈ মোৰ কিহৰ ৰিজাল্ট আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকক যিহেতু এইবাৰ কাটপ বহুতে হাই গৈছে আৰু কিয় হাই গৈছে সেইটো আমি ক'ব পৰা নাই এতিয়া আৰু যিহেতু এটা এটা পোষ্টৰ এগেইনষ্টত পাঁচজনকৈ মাতে হয়তো কমকৈ মাতিব পাৰে হয়তো তিনিজন মাতিব পাৰে তেনেকুৱাকৈ হয়তো হ'ব পাৰে তাৰ কাৰণে তাৰ কাৰণে ফিজিকেলৰ কাটক হয়তো হাই যাব পাৰে আৰু তেনেকুৱাও হ'ব পাৰে আৰু যিহেতু মই আপোনালোকক জনাব বিচাৰিছোঁ যে মোৰ ৰিজাল্ট কি হ'ল যিহেতু মই এটা পোষ্টৰ কাৰণে পালোঁ আৰু এটা পোষ্ট কোনটোত পালোঁ আপোনালোকক কৈ আছোঁ যিহেতু মই চিভিল ডিফেন্স যিটো নেকি গ্ৰেড থ্ৰী লেভেলৰ পোষ্ট আছিলে চিভিল ডিফেন্স তেনেকুৱাকৈ সেই পোষ্টৰ কাৰণে মই ঋট দিবৰ কাৰণে পাম ৰিটাৰ্ণ দিবলৈ কাৰণে যিহেতু মই সেই পোষ্টৰ কাৰণে মই পালোঁ আৰু নাজানো আৰু কি হয় ৰিটাৰ্ণ পৰীক্ষা যিহেতু ওচৰ পালেহি আৰু যিহেতু ইমানো নাম্বাৰ নাছিলে তেনেকুৱাকৈ কিবাকৈ মই ঋট দিবৰ কাৰণে পাইছোঁ আৰু কি হয় নাজানো আৰু সেইটো এইকেইদিন আৰু ন দিনমান আছে আৰু ন দিনত মই কি কৰিব পাৰোঁ চাওঁ আৰু যিহেতু বহুত দিন ধৰি পঢ়িব পৰা নাছিলোঁ আৰু বহুত প্ৰব্লেম আছিলে তেনেকুৱাকৈ গাওঁ ইমান ভাল নহয় তেনেকুৱাকৈ পঢ়া শুনা ইমান ঠিক নাছিলে আৰু তেনেকুৱাকৈ সেই যিহেতু আমাৰ তেইছ তাৰিখে এক্সাম আহি পালে যিহেতু মই এক্সামটো ভাল কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু আপোনালোকেও যাতে ভাল কৰিবৰ কাৰণে চেষ্টা কৰে এক্সামটো আৰু যিহেতু ধুনীয়া এটা সুযোগ পাই গৈছে আপোনালোকে এটা ধুনীয়া একজাম কোৱালিফাই কৰিবৰ কাৰণে ভাল এটা সুযোগ পাই গৈছে আপোনালোকে ভালদৰে যাতে পঢ়ে এইখিনিয়ে আপোনালোকক জনালোঁ যিহেতু মোৰ কি হ'ল তেনেকুৱাকৈ আপোনালোকক জনাই তোলোঁ আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব এই চেনেলটো যদি আপোনালোকে প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেলেগতো টিপ দিব নাপাৰিব ধন্যবাদ জয় হিম